শিক্ষা হেতু এপৰ জৰিয়তে আমি অসমৰ সমূহ বিদ্যালয়ৰ তথ্যৰ লগতে শিক্ষক শিক্ষয়িত্ৰীৰ তথ্য ছাত্ৰ ছাত্ৰীৰ তথ্য আমি ডিজিটেলি সংগ্ৰহ কৰিছো আমাৰ হাতত ডিজিটেল কোনো ডাটাবেজ নাই অসমৰ শৈক্ষিক ব্যৱস্থাৰ কাৰণে ইউডাইছৰ যি তথ্য আছে সেই তথ্য স্থিতিশীল বা সি ষ্টেটিক ডাটা কিন্তু আমাক এক ডাইনামিক বা গতিশীল ডাটাৰ প্ৰয়োজন যাতে আমি তাক সময়ে সময়ে আমি সাল সলনিও কৰিব পাৰোঁ সুধৰণিও কৰিব পাৰোঁ আৰু আমাৰ প্ৰশাসনিকভাৱে যি ব্যৱহাৰৰ কাৰণে প্ৰয়োজন সেই তথ্য যাতে আমি লাভ কৰোঁ বৰ্তমান আমাৰ বিদ্যালয়সমূহৰ প্ৰফাইল ইতিমধ্যে শিক্ষা সেতুত প্ৰায় 100% আপলোড হৈছে মই অসমৰ শিক্ষক সমাজক বিনম্ৰভাৱে আহ্বান জনাওঁ তেওঁলোকে যাতে শিক্ষকসকলৰ যি প্ৰফাইল ডাটা আমি বিচাৰিছোঁ তেওঁলোকে কোনে কোন স্থানত কি বিষয়ত শিক্ষাদান কৰি আছে তেওঁলোকৰ শিক্ষাগত কোৱালিফিকেশ্যন কি বা তেওঁলোকৰ ওপৰঞ্চি এক্সট্ৰা কাৰিকুলাৰ কি জ্ঞান আছে বা কৌশল আছে এই তথ্যসমূহ এই সপ্তাহটোৰ ভিতৰত আমি সকলো শিক্ষক শিক্ষয়িত্ৰী শিক্ষা সেতু এপত আপডেট কৰিবৰ কাৰণে বা আপলোড কৰিবৰ কাৰণে বিনম্ৰভাৱে আহ্বান জনাইছো এইসমূহ তথ্য আমাৰ হাতত উপলব্ধ হোৱাৰ পাছত আমি যাতে প্ৰত্যেকখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অনুপাতে আৰু আমি বিষয় অনুপাতে যাতে শিক্ষক দিব পাৰোঁ আৰু অসমৰ যিটো সঘনাই অভিযোগ উত্থাপন হৈ থাকে যে অমুক বিদ্যালয়ত শিক্ষক নাই বা তমুক বিদ্যালয়ত অমুক বিষয়ৰ শিক্ষক নাই এই সমস্যাবিলাকৰো আমি সমাধান কৰিব পাৰিম অসমৰ শিক্ষক সমাজে অসমৰ শিক্ষাৰ আমূল পৰিৱৰ্তনত সহযোগিতা কৰক আৰু এই শিক্ষা সেতু এপত তেওঁলোকৰ তথ্যসমূহ আপলোড কৰক ধন্যবাদ।